মই যিসকলে নতুনকৈ চাকৰি যোগদান কৰিলে তেওঁলোকক মই এটাই কথা মনত পেলাই দিম যে মই যি পোষ্টত চাকৰি পাওঁ বা যি পোষ্টত মই চাকৰি পাইছোঁ তাৰ এটা নিৰ্দিষ্ট দৰমহা আছে আৰু মোৰ জীৱনৰ মানদণ্ডটো মই যদি সেই দৰমহাৰ ওপৰলৈকে লৈ যাব খোজোঁ তেতিয়ালৈকে মই টকা পইচা অফিচত অহা মানুহৰ পৰা খুজিবই লাগিব মই কাৰ কি মানদণ্ড ক'ব খোজা নাই কিন্তু মই যদি মুখ্যমন্ত্ৰী হিচাপে আজি 1.5 লাখ টকা দৰমহা পাওঁ বা 1 লাখ টকা দৰমহা পাওঁ মোৰ জীৱনৰ মানদণ্ডটো 1 লাখ টকাৰ হ'ব লাগিব কিন্তু মোৰ জীৱনৰ মানদণ্ডটো যদি 5 লাখ টকাৰ হয় যে আজি মই চাকৰি পাইছোঁ কালি মই গাড়ী এখন কিনিব লাগিব পৰহি স্কুটাৰ এখন কৰিব লাগিব য'তে ত'তে হ'লেও মাটিয়ে দুখৰ বিচাৰিব লাগিব অৰ্থাৎ মোৰ দৰমহাত কৰি মোৰ আকাংক্ষাটোৰ স্পীড যেতিয়া বেছি হৈ যাব তেতিয়াই মই টকা পইচা খাব লাগিব নাখালে মই স্পীডটো মিলাব নোৱাৰোঁ আৰু যেতিয়াই টকা পইচা খাওঁ স্পীড মিলাব খোজোঁ গাড়ী কেতিয়াবা কেতিয়াবা এক্সিডেণ্ট হয় কেতিয়াবা কেতিয়াবা চাকৰি কৰি থাকোঁতে এক্সিডেণ্ট হয় কেতিয়াবা কেতিয়াবা আন ধৰণে এক্সিডেণ্ট হয় মুঠতে ক'ৰবাত ক'ৰবাত এক্সিডেণ্ট হয় আৰু কাৰোবাৰ এক্সিডেণ্ট নোহোৱাকৈও পাৰ হৈ যায় পিছত যি আছে আছে কিন্তু তেনেকৈ পাৰ হৈ যায় সেইকাৰণে মই যিমান ল'ৰা ছোৱালীয়ে নতুনকৈ চাকৰি পাইছে মই সকলোকে কওঁ ডু নট এলিভেট দ্য ষ্টেণ্ডাৰ্ড অৱ লাইফ বিয়ণ্ড ইয়ৰ চেলাৰী অৰ্থাৎ মই যিটো দৰমহা পাওঁ তাতকৈ মোৰ জীৱনৰ মানদণ্ডটো তাতকৈ ওপৰত লৈ যাব নালাগে আৰু তেতিয়া যদি মোৰ চেলাৰী আৰু মোৰ মানদণ্ডটো সমানে সমানে থাকে মোৰ যদি দৰমহা দি মোৰ ল'ৰা ছোৱালীক মই ইংৰাজী স্কুলত পঢ়াব নোৱাৰোঁ অসমীয়া স্কুলতে পঢ়াই মই সন্তুষ্ট থাকিব লাগিব কিন্তু মোৰ যদি দৰমহাটো দি মই ল'ৰা ছোৱালীক ইংৰাজী স্কুলত পঢ়াব নোৱাৰোঁ তথাপিতো মই ল'ৰা ছোৱালীক ইংৰাজী স্কুলত নাম লগাই দিম অতিৰিক্ত টকাটো ক'ৰ পৰা পাম কাৰোবাৰ পৰা খুজিব লাগিব কাৰোবাৰ পৰা লুটিব লাগিব কাৰোবাৰ পৰা কাৰোবাক ঠগিব লাগিব তেতিয়াহে পাম গতিকে জীৱনৰ মানদণ্ডটো মোৰ যি মোৰ মাহত যিটো ইনকামিং হ'ব দৰমহাৰ জৰিয়তে আউটগয়িংটো সিমানেই হ'ব লাগিব আৰু 2 টকা বেমাৰ আজাৰৰ কাৰণে বচাবই লাগিব আৰু যদি সেইটো নকৰি 35,000 দৰমহা পাম আৰু মোৰ জীৱনৰ মানদণ্ডটো 60,000ৰ ওপৰত হ'ব মাজৰ 25,000 টকাটো মিলাবৰ কাৰণে বেয়া ৰাস্তাত যাব লাগিব আমি যিহেতু আজি যিটো চাকৰি কৰিব আমি আহিছোঁ বা আমি আমাৰ মেৰিটেদি যিটো চাকৰি পাইছোঁ আজি আমি সকলোৱে জানো যে আমি নিম্ন মধ্যবিত্ত বা এটা দুখীয়া পৰিয়ালৰ পৰা আজি আমি আহি ইয়াত চাকৰি পাইছোঁ ইয়াত চাকৰি পাওঁতে মই কাকো চিনি নাপাওঁ আৰু মই নাভাবোঁ যে কোনোবাই কাৰোবাক টকা পইচা দিছে কিবা দিছে মোৰতো সেইটো ধাৰণা নাই চবেই যেনেকৈ আছিল তেনেকৈয়ে পাইছে বহুতে নাপাওঁ বুলি আশাবাদো দিছিলে তাৰপিছতো আজি আহি পাইছে গতিকে এই মনটো মই যিটো বেকগ্ৰাউণ্ডৰ পৰা আহিছোঁ সেইটো বেকগ্ৰাউণ্ডেই যদি মোৰ ঘৰত থাকে লাহে লাহে দৰমহাও বাঢ়িব মোৰো মানদণ্ডটো ওপৰত গৈ থাকিব সুন্দৰভাৱে মোৰ জীৱন চলি গৈ থাকিব সমাজেও ভাল পাব নিজেও ভাল পাম আৰু জোৰ জবৰদস্তি চাকৰি পালোঁ মানে গাড়ী এখন কিনিব লাগিব চাকৰি পালোঁ মানে বাইক এখন কিনিব লাগিব চাকৰি পালোঁ মানে মাটি এডোখৰ কিনিব লাগিব পাহাৰ পৰ্বত য'তে আছে দখল কৰিব লাগিব এই চিন্তা যেতিয়া মূৰত সোমাই যাব তেতিয়াই আমাৰ এক্সিডেণ্ট হ'ব আৰু নহ'লেও জীৱনত নিজে কেতিয়াও আমি সন্তুষ্ট হৈ থাকিব নোৱাৰোঁ সেইবাবে মই আশা কৰিম যে সকলোৱে নিজৰ যিটো বেকগ্ৰাউণ্ডৰ পৰা আহিছোঁ সেই বেকগ্ৰাউণ্ডৰ পৰা নিজৰ যিখিনি মোৰ সক্ষমতা আছে সেই সক্ষমতাখিনিক সম্বল কৰি লৈ মই মোৰ জীৱনৰ বাটত আগবাঢ়িম মোৰ পৰিয়ালটোক আগবঢ়াম আৰু মই বিশ্বাস কৰোঁ ইংৰাজী স্কুলত পঢ়িলেও যি ৰিজাল্ট হ'ব যি মোৰ ভাগ্যত লিখা আছে ল'ৰা ছোৱালীক লৈ অসমীয়া স্কুলত পঢ়িলেও সেয়া হ'ব যি ধৰণে ভগৱানে লিখিছে তাৰ বিকল্প আৰু একোৱে হ'ব নোৱাৰে আজি দিনটোৱে তাৰ প্ৰমাণ আমাৰ ভাগ্যত চাকৰি এটা লিখা আছিল বুলিয়ে
আজি আমি ইয়াত আহি বহিছোঁ, নহ'লে আমি বহিবই নোৱাৰিলোহেঁতেন। নোহোৱা কাম এটা হৈছে, অকল ভাগ্যৰ কাৰণে হৈছে। কাৰণ পোষ্ট ইমান মই চেষ্টা কৰিছিলোঁ 800 পোষ্ট উলিয়াম বুলি, মই নিজে হাৰি গ'লোঁ, 800 পোষ্ট উলিয়াব নোৱাৰিলোঁ। ফাইলটো কিমানবাৰ ঘূৰালোঁ যে পোষ্ট আৰু বিচাৰক, আৰু বিচাৰক, আৰু বিচাৰক, বিচাৰি খুচাৰিও আমি 855টা পোষ্ট উলিয়াব নোৱাৰিলোঁ, 835টা পোষ্ট উলিয়াব নোৱাৰিলোঁ, 514টাতে আমি সামৰণি মাৰিবলগীয়া হ'ল।